জুবিন দা, আজি হেনো তোমাৰ জন্মদিন। দিম বুলি ভাবিছিলো কিবা এটা উপহাৰ, কিন্তু মইতো বেকাৰ। হয়তো দিব পাৰিম জানা, কেইটামান অৰ্থবিহীন শব্দৰে এটি কবিতা, সুৰবিহীনতাৰে এটি গান। তাতকৈ বেছিতো সামৰ্থ্য নাই মোৰ। তুমি নাজানা, মোৰ হিয়াৰ মাজত খেলি থাকে তোমাৰ গান, কবিতা আৰু তোমাৰ অভিমান। সেয়ে মই নকল কৰোঁ তোমাক। হয়তো তুমি নাজানা, তুমি জানা, তুমি অবিহনে গান নহয়, তুমি অবিহনে কবিতা নহয়। তুমি যেন অসমীয়া সংস্কৃতিৰ সৌৰজগতৰ সূৰ্য, যাৰ অবিহনে সকলো মাথো শূন্য। আজি তোমাৰ জন্মদিনৰ শুভক্ষণত তুমি তৃপ্তিৰে এসাঁজ সকলোকে খুৱাইছা, হয়তো খাইছা, এটা আকৌ নতুন বৰ্ষক আঁকোৱালি লৈছা। কিন্তু মোৰ বৰ দুখ জানা, আমি বিদায় দি আহিছো এটা এটা বৰ্ষ, কাষ চাপি গৈছো এদিন জ্বলিবলৈ ৰৈ থকা চিতাৰ জুই কাষত। হয়তো তুমি বুজিছা মোৰ দুখৰ বেদনা। মাথো মোৰ ঈশ্বৰৰ ওচৰত এটাই প্ৰাৰ্থনা, তুমি কুশলে থাকা। শূন্যতাৰ আকাশত সূৰ্য হৈ জিলিকি থাকা, সকলোকে পোহৰ বিলাই যোৱা আৰু সকলোকে একাজৰি সুৰেৰে শান্তি বিলোৱা। সেয়াই মোৰ কামনা। হেপী বাৰ্থডে টু ইউ, জুবিন দা।